গুড মৰ্ণিং, লগতে নমস্কাৰ। মই বৰ্ণালীয়ে মোৰ পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা চাহ পানী খালোঁ আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হৈ গ'ল আমাৰ। এও বজাৰলৈ গৈছে বাৰু আৰু আহি পাবৰে হ'ল বজাৰৰ পৰা। এতিয়াহে ভিডিঅ'টো কৰিবলৈ লৈছোঁ। অকণমান মানে পথাৰলৈ গ'লোঁ, আমাৰ ওচৰৰে পথাৰত, বাৰু দূৰত যোৱা নাই আৰু, দূৰতো পথাৰ এখন আছে, কিন্তু ওচৰতে গ'লোঁ ঘৰৰ যিখন মানে পাচিলাত বুলিয়ে ক'লোঁ আৰু, পাচিলাত যিখন মানে পাছফালে আছে আৰু তাতে গ'লোঁ। অকণমান ভাতকেৰেলা চিঙি দিলোঁ, খুৰাক বিক্ৰী কৰিবলৈ দিলোঁ আৰু খুৰাই বিক্ৰী কৰিবলৈ লৈ গ'ল। যি কি নহওক, ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়াৰ পৰাই, গতিকে চাই থাকিব আপোনালোকে। আৰু এই বজাৰৰ পৰা আহিবৰ হ'লে বাৰু কি কি আনিলে বজাৰৰ পৰা সেয়াও বাৰু আপোনালোকক দেখুৱাম আৰু আজি, গতিকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। ৰাতিপুৱা কি হ'ল, মানে বৰষুণটো আহিব লৈছিলে, বৰষুণ অকণমান চিপচিপ চিপচিপ বৰষুণ আহিছিলে ৰাতিপুৱাই, আৰু এতিয়া অকণমান এৰিলে আৰু ৰ'দো দিলে বাৰু। ৰ'দটো অকণমান মানে অলপ ঢাকি ধৰা, অকণমান ডাৱৰীয়া, অকণমান আকৌ ৰ'দ মেলি দি মানে সূৰ্যটো আকৌ মুখখন মেলি দিয়া, আকৌ ঢাকি ধৰা, তেনেকুৱা হৈ আছে বাৰু। কিন্তু গৰমটো কিন্তু ক'ব নোৱাৰি, গৰমটো কিন্তু আছে, গৰম শেষ হোৱা নাই বাৰু। বতৰ যদিও ডাৱৰীয়া তথাপিও গৰমটো আছে। আৰু ৰাস্তাৰ ফালৰ পৰা মানে আমাৰ ৰাস্তাটোক চাওক, ইমান সৰু, মানে এনেকৈ সোমাই যাব পাৰি আৰু ঘৰত, একেবাৰে সৰু ৰাস্তা। ডাঙৰ গাড়ীটো নোসোমায়ে বাৰু, সৰু গাড়ী এনেই এখন থ'ব পাৰি আৰু ইয়াতে। আৰিফালে মৰাপাত এনেকৈ থোৱা আছে, আৰিফালে মোৰ বাগিচাখন, আৰু এইটো হৈছে আমাৰ মানে ৰাস্তাটো আৰু ঘৰৰ পৰা ওলাই যোৱা ৰাস্তাটো। এনেকৈ গৈ তাতে এটা চাৰিআলি আছে, তাৰে পৰা সিফালে গৈ পাণবাৰী বজাৰ যাব পাৰি। আৰু ইটো ছাইডে যেতিয়া যাওঁ আমি, তেতিয়াহ'লে মানে সৰপুৰলৈ যাব পাৰি আৰু। পুৰা গৰম, এতিয়া পিছলি মানে পিছলি ফুৰিবলৈ লৈছোঁ। আৰু আপোনালোকক কওঁ এটা কথা, কেতিয়াবা এনেকুৱা হয় ঘৰত মানে এনেই থাকি থাকি বৰ হৈ যাওঁ, সেইবাবে মানে নিজকে ব্যস্ত হৈ থাকিবলৈ কিবা এটা কৰিবৰ মন, তাকে ভাবিছোঁ মানে এখন এপ্লিকেশ্যন লিখিবলগীয়া আছে, লিখি ঠাইত জমা দিওঁ বুলি ভাবিছোঁ। হয়তো কামটো হ'লে আপোনালোকক জনাম বাৰু, কামটো হ'লেও জনাম, আৰু যদি মানে কামটো নহয় সেয়াও বাৰু আপোনালোকক জনাম আৰু। তথাপিও মানে এপ্লিকেশ্যনখন লিখি জমা দি থ'ম, যি হয় পাছত দেখা যাব সেইটো বাৰু। কিন্তু চাওক, কেতিয়াবা মানুহজনেতো জানে আপোনালোক, যেতিয়া মানে কামলৈ ওলাই যায় তেতিয়া মানে কৰিবলগীয়া তেনে বিশেষ কাম তেনেকুৱা নাথাকে বাৰু। দিনটো কেতিয়াবা মানে অকলে অকলে থাকি মানে বিৰক্তি হয় বাৰু, বিৰক্তিও লাগে, কিন্তু তাৰ মাজতে বাৰু ছাগলীজনী আছে, দুপৰীয়া ছাগলীজনী চোৱা কাম, তাৰোপৰি দুপৰীয়া ভাত বনাওঁ কেতিয়াবা, আৰু কেতিয়াবা বাৰু নবনোৱাকৈ চলি যায়, কাৰণ এওটো কেতিয়াবা সন্ধিয়া আহে কামৰ পৰা, সেইবাবে সেই ভাবিছোঁ নে দি যে ময়ো ব্যস্ত হৈ থকা কিবা এটা কাম বিচাৰি লওঁ বুলি ভাবিছোঁ, তাকে এপ্লিকেশ্যনখন দি থ'ম। তাৰপিছত কি হয় দেখা যাব, যদি কামটো হয় আপোনালোকক বাৰু জনামেই, কাৰণ আপোনালোককতো প্ৰতিটো কথাই বা মই সব শ্বেয়াৰ কৰোঁৱেই বাৰু, জনাম আৰু। আৰু লগতে এটা কথা কৈ দিওঁ, আমাৰ মানুহজনেও বজাৰৰ পৰা আহি পালে বাৰু, আৰু কি কি আনিলে সেয়াও দেখুৱাই দিওঁ আপোনালোকক। কৈছিলোঁ আপোনালোকক যে বজাৰৰ পৰা যদি কিবা আনি দেখুৱাম আৰু, যি কি নহওক দেখুৱাইয়ে দিওঁ আৰু। এইখন হৈছে এফৰ চাইজ পেপাৰ, আৰু এখন বায়'ডাটা বাৰু। আৰু ইয়াত আনিলে কি কি আনিলে দেখাওঁ, চাগে খোৱা বস্তু কিবা আনিলে আৰু। আৰু ইয়াত নিমকি, তাৰপিছত এখন মনা বাতি বাৰু, মনাখিনি ভালকৈ দেখাই দিওঁ, মানে জলকীয়া, আলু, দালি, চেনি, এইখিনি আৰু যিখিনি মানে যাৱতীয় সামগ্ৰী, যিখিনি পাকঘৰত লাগতিয়াল সেইখিনিয়ে আৰু। এওঁ আহিলে, আনিলে আৰু বজাৰ কৰি, এওঁ আহি পালে দুপৰীয়াৰ ভাত বনাইছোঁ, ইয়াৰ দালি আৰু ইয়াৰ মাংস বনাবলৈ লৈছোঁ। মাংস হ'লে আৰু মানে আলহী আহিলে দৌৰা দৌৰিকৈ ভাত সাজি লৈ পেলাই। গুড ইভিনিং গাইজ, আৰু পুৰা এদিন পাছত মোবাইলটো আকৌ হাতত লৈছোঁ, মানে ৰাতিপুৱাৰ পৰা ভিডিঅ' কৰা নহ'লে। ৰাতিপুৱা গ'লোঁ প্ৰেচাৰটো জুখিবলৈ, মানে যোৱাকালি মোৰ আবেলিৰ পৰা এনেকুৱা অৱস্থা, মানে মূৰ ঘূৰাই আছিলে, তাকে মানে বহুত দুৰ্বল দুৰ্বল অনুভৱ আৰু, গাটো বহুত বেয়া লাগি আছিলে, তাৰ বাবে ৰাতিপুৱাই গ'লোঁ ফাৰ্মাচীতে জুখি অহা হ'ল বাৰু, চোৱা হ'ল গাটো। আৰু প্ৰেচাৰটো চাই গম পালোঁ একেবাৰে ল' মানে, প্ৰেচাৰটো একেবাৰে ল' হৈ আছে, দেখাতহে মানুহজনী এনেকুৱা, ভিতৰি ভিতৰি একো এটাই অৱস্থা বাৰু।
ভিতৰি একোৱে নাই, পূৰা দুৰ্বল হৈ গৈছোঁ। তাৰপিছত এতিয়া আহিব, ঘৰতে দিম বাৰু। যিজন মানে ফাৰ্মাচীত থাকে ল'ৰাজন আহিব আৰু চেলাইন, ভিটামিন চেলাইন দিব বুলি কৈছে। ভিটামিন চেলাইন লৈ লওঁ আৰু ঘৰতে, মানে বহুত আগতে ল'ব লগা আছিলে মোৰ চেলাইনটো, কিন্তু চেলাইনটো এনেকুৱা মানে মোৰ বেলেগ বেলেগ বেমাৰ হৈ আছিলে, সেইবোৰ বেমাৰৰ দৰৱ খোৱা হ'ল, চিকিৎসা লোৱা হ'ল, তেনেকৈ থাকি গ'ল। কিন্তু এতিয়া মানে উপায় নাই আৰু, বহুত দুৰ্বল হৈ গৈছোঁ, একো কাম কৰিব নোৱাৰা হৈ গৈছোঁ। কি ক'ম, এতিয়া চেলাইনটো লৈ লওঁ আৰু আহিব, আহি পোৱা নাই বাৰু, এতিয়া গৰু আহি পোৱা নাই আৰু, গৰু বান্ধিব আছে, মানুহজন কামলৈ গৈছে, মানুহজনো বাৰু আহি পোৱা নাই। আহি পোৱাৰ পিছত আপোনালোকক বাৰু চেলাইন ফিট কৰাৰ পিছত ভিডিঅ' কৰিম বাৰু, দেখুৱাম আপোনালোকক। গৰু অহা নাই, সন্ধিয়াই লাগিলে চব লাইটটো লগাই দিছোঁ, কিন্তু বাহিৰত দিয়া নাই আৰু, গৰু আহি পোৱা নাই। বাহিৰত লাইট জ্বলাই দিলোঁ, লাইটটো জ্বলাই দিলে চব পোহৰ পোহৰ দেখি আৰু। আৰু আমাৰ বাহিৰত চাগে হাল্লা শুনিছে, কোনোবাই চিঞৰি আছে। চিঞৰা মানে একচুৱেলি কি হয়, এইখিনি সময়ত আমাৰ মানে ৰাস্তাটোৰে পথাৰলৈ মানে যোৱা ৰাস্তা আৰু, গৰু এতিয়া সন্ধিয়াৰ সময়ত সকলোৱে গৰু আনে এইখিনি সময়ত, আৰু এইখিনি সময়ত ৰাস্তাত চাই থাকিবলৈ বিৰাট ভাল লাগে, মানে বহুতেই বেছি ভাল লাগে। কাৰণ গৰুবিলাক যেতিয়া ঘৰমুৱা হয় মানে বেলি ডুবাৰ পিছত, একদম সেইটো এটা পৰিৱেশ, মানে গাঁৱলীয়া পৰিৱেশ, আৰু গাঁৱত থকাবিলাকে সেইটো পৰিৱেশ অনুভৱ কৰিব পাৰে। আৰু এতিয়া চাহ একাপ খাই লওঁ বাৰু, পিছত আহিলে আৰু দৌৰা দৌৰি হ'ব। চাহ একাপ খাই লওঁ বনাই কিনে, গৰু আহি পোৱা নাই, গৰু অহাটোকে ৰখি আছোঁ বাৰু। ধূপ এডালো জ্বলাই লওঁ আৰু আগতে, তাৰ আগতে চাহ খোৱাৰ আগতে। পাকঘৰত আহিলোঁ, এতিয়া চাহ বনাইছোঁ, এয়া চাহ গৰম দিছোঁ পেলাই। আৰু কি কয়, চাহ খোৱাটো একচুৱেলি ভাল নহয়, কিন্তু কি হ'ল, মোৰ সৰুৰ পৰা এটা মানে হেবিট হৈ গৈছে, পূৰা নিচা হেন আৰু, চাহৰ পূৰা নিচা সোমাই গৈছে, মানে এটা বেয়া অভ্যাস বুলি ক'ব পাৰি। আমাৰ এওঁ আহি পেলাই এওঁকো বাৰু সন্ধিয়া চাহ কাপ দিব লাগিব, কিন্তু তেওঁৰ কি হয়, চাহৰ প্ৰতি ইমান নিচা নাই। কি হয়, দিনটো ভাত খোৱা নাই বাৰু, ৰাতিপুৱা ভাত পানী খাই গ'ল, কিন্তু দুপৰীয়াটো তেনেকৈ ভাত খোৱা নহয়েই তেওঁৰ। এতিয়া আহি একেবাৰে ভাতে লাগিব বাৰু, কিন্তু চাহৰ ইমান নিচা নাই। কেতিয়াবা খায় বাৰু, মই মানে খায় মানে কিয় জানেনে, মই মানে বেছিকৈ বনাই থৈ দিওঁ আৰু, মানে পূৰা হাল্লা লগাই থাকোঁ, চাহ খাবনে চাহ খাবনে, হাতা পাৰি থাকোঁ, মানুহবোৰেহে খায়। চাহ কাপ লৈ লৈছোঁ, কাপটো অলপ ফাটি গ'ল দেই, মানে দুজনৰ বাবে আনিছিলোঁ, এই কাপ দুটা আনিছিলোঁ, কিন্তু এটা পূৰা ঠেনুডালে ভাঙি থাকিলে। আৰু চাহ খাবলৈ নিমকি আৰু কেক লৈছোঁ, চাহৰো কথা আছে বাৰু। আগতে আপোনালোকক কৈছিলোঁ যে তামাম গৰম বুলি, কিন্তু শব্দ শুনিছাই চাগে, মানে বতৰৰ মহিমা, মানে তামাম বাহিৰত বৰষুণ, কাৰেণ্টটো আছেই, কিন্তু চাবা দেই আমাৰ কাৰেণ্টটো ইমান প্ৰব্লেম, মানে এতিয়া বৰষুণ দিলে নহয়, বৰষুণত লাইটটো মানে পূৰা লাইনটো কাৰেণ্টটো মানে শুই যাব আৰু, আমাক মানে পূৰা অন্ধকাৰত শুই যাব আৰু। আৰু এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ দেই, মই দুৱাৰখন মাৰি লৈছোঁ এইখিনি, এয়া মানি প্লেণ্ট মই এনেকৈ ৰাখি দিছোঁ আজি, পূৰা মানি প্লেণ্ট লৈ আহিলোঁ, আৰু এই বটলটো কাটি লৈছোঁ ফ্ৰুটি, এনেকুৱা ফ্ৰুটি বা জুচৰ বটল মোৰ ওচৰত মানে বহুত আছে, তাৰ পৰা গম পাব পাৰি যে মই মানে গৰমৰ দিনকেইটাত কিমান খালোঁ। আৰু এয়া পানী অকণমান দি এনেকৈ ডুবি দিছোঁ আৰু, কিন্তু কাৰোবাৰ হওক এই পানী গিৰগেল বৰষুণটো আহিলে, মানে অকণমান ঠাণ্ডা পেলাই দিয়ে, ঠাণ্ডা অকণমান হৈ যায় বাৰু, ভাল লাগে তেতিয়া, লাগে বাৰু বৰষুণো লাগে মানুহক, বৰষুণ ৰদ বতাহ বৰষুণ প্ৰতিটো বস্তুৰে বাৰু মানুহৰ প্ৰয়োজন আছে, কিন্তু চব বস্তু মানে অত্যাধিক গৰম দিলে সকলোৱে কয় বা ময়ো কওঁ যে ইমান গৰম আছে, কিন্তু বেছিকৈ বৰষুণ দিলেও মানে তাতেও আমাৰ প্ৰব্লেম, মানুহবিলাকৰ মানে আমি ক'ব পৰা জীৱন হয় একচুৱেলি, মানে আমাৰ অসুবিধাই অসুবিধা, মানে কোনো অসুবিধা নথকা নাই, বৰষুণ পৰিলেও সমস্যা, বৰষুণ নপৰিলেও সমস্যা, ৰ'দটো দিলেও সমস্যা, ৰ'দটো নিদিলেও সমস্যা। কৈছিলোঁ যে চেলুন লোৱাৰ কথা, কিন্তু আজি আৰু লোৱা নহ'ব, কাৰণ এইমাত্ৰ ফোন আহিলে মানুহজনৰ যে মানে যিজনে দিব অহা কথা আছিলে তেওঁ এতিয়া মানে আহিব নোৱাৰে আৰু, কাইলৈ আহিব, তাৰ আগতে মানে অকণমান ডক্টৰৰ ওচৰত দেখুৱাই অহাৰ কথা হৈছে, যে ডক্টৰ নোচোৱাকৈ মানে
বেলেগ এটা ডক্টৰ দেখুৱাবলৈ যাব হয় কাইলৈ ৰাতিপুৱা। ডক্টৰ দেখুৱাৰ পিছতহে মানে চেলুনটো কাইলৈ ল'ম আৰু। তেলৰ অৱস্থা পুৰা বানপানী হৈ গৈছে, বাইকৰ লাইট মানে নোহোৱাই নাই আৰু। ডাইৰেক্ট ছাগলী ঘৰত ছাগলীৰ খবৰ ল'ব গৈছে। আৰু এইফালে যাওক পুৰা মানে একদম বানপানী। আমাৰ বাৰান্দাটো পানী উঠি গ'লে, বাৰান্দাত পানী মানে বাৰান্দাখনত মাটি উঠোৱাই হোৱা নাই, অকণমান উঠাই থোৱা হৈছে বানপানী। পুৰা জিকি টিকি ডাইৰেক্ট বৰষুণ চাক অকণমান কমিলে বাৰু। গাখীৰ গৰম কৰি থোৱা হৈছে, সেইকাৰণে ৰাতি ভাত সাজিবলৈ হ'ল আৰু। কৈছিলোঁ আপোনালোকৰ মানুহজন কামত গৈছে, কামৰ পৰা আহি মানে চাহৰ প্ৰতি ইমান সেই নাহে আৰু। ডাইৰেক্ট ভাতে খাব এতিয়া। আৰু ভাতত মই দুপৰীয়া মানে অকণমান দেৰিকৈ বনালোঁ আৰু, এয়া ডিমাৰ তৰকাৰী বনাইছোঁ। দুপৰীয়া মই বাৰু অকণমান দুপৰীয়া মানে আবেলি টাইমতে আৰু খাই দিলোঁ অকণমান। আৰু এইফালে দালি আছে, দালি দাইলৰ কালাৰ চাওক। এইফালে দাইল হৈ গ'ল, ভেন্দি দিয়া দাইল আছে, আৰু ইয়াত ডিমাৰ কাৰী খাই দিম আৰু এনেকৈ ডিমাৰ দমেৰে। কি নহওক, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট কৰি জনাব। আৰু কি হ'ল জানেনা, মোৰ ছাবস্ক্ৰাইবাৰ অকণমান বাঢ়ি আছিলে, কিন্তু দুটা কোনোবাই ছাবস্ক্ৰাইব কৰি মানে চেনেলটো আনছাবস্ক্ৰাইব আকৌ কৰি দিলে। নাজানো আৰু কোনে কৰিলে, কিন্তু যি কি নহওক কৰক বাৰু, কোনোবাই হয়তো বেয়া পায়, তাৰ বাবে ভিডিঅ' নাচাবও পাৰে বা তেনেকুৱা কৰিব পাৰে। ভাল লাগিলে লাইক কৰি দিব, চেনেলটোৰ লগতে শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীতে। আৰু ভাল মানে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।